নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, বহাগ মাহৰ এক তাৰিখে কৰিব লগা দিব্য প্ৰয়োগ উপায়টি, ইয়াৰ দ্বাৰা হাজাৰ গুণ ফল লাভ হয়, তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, এই নতুন বছৰৰ প্ৰথম দিনটোত দেৰিলৈকে কেতিয়াও শুই নাথাকিব, সোনকালে উঠিবলৈ চেষ্টা কৰিব। দেৰিলৈকে শুই থাকিলে আপোনাৰ জন্মকুণ্ডলীৰ সূৰ্য দুৰ্বল হ'ব পাৰে, সেয়েহে এই নতুন দিনটোত সোনকালে উঠিবলৈ চেষ্টা কৰিব। এতিয়া জানো আহক এই উপায়টিৰ বিষয়ে। এক নম্বৰতে, বহাগ বিহুৰ এক তাৰিখে জাবৰ জোথৰ চাফা কৰা মানুহক যাক আমি কওঁ ঝাৰুৱালি। আপোনালোকে দেখিব টাউন অঞ্চলত ৰাতিপুৱা ঝাৰু দিবলৈ আহে। এই ঝাৰুৱালিক আপোনাৰ সামৰ্থ্যক অনুযায়ী কিবা নহয় কিবা এটি খুৱাই দিয়ক, ৰুটি পৰঠা যি পাৰে খুৱাই দিয়ক। আৰু এটা কথা মন কৰিব, ইয়াৰ লগত যাতে এটা মিঠাই দিব পাৰে। যদি আপুনি পৰঠা দিছে, সেই পৰঠাৰ লগত এটি মিঠাই দিব, গোলা বা লালমোহন যি পাৰে আপুনি এটা মিঠাই দিব। আপোনাৰ সামৰ্থ্যক অনুযায়ী যিজনকে পাৰে খুৱাব পাৰে, তিনিজন পাঁচজন সাতজন যিজনকে পাৰে খুৱাব পাৰে। ইয়াৰ পৰা আপোনালোকে কি লাভ পাব পাৰে আপোনালোকে কল্পনা কৰিব নোৱাৰিব। ইয়াৰ দ্বাৰা ভগৱানৰ কৃপা দৃষ্টি আপোনাৰ ওপৰত সৰ্বদাই থাকিব। দুই নম্বৰতে, বহাগ বিহুৰ এক তাৰিখৰ দিনা পশুক মুক্ত কৰক। এই দিনটিত বজাৰলৈ গৈ এযোৰ চৰাই কিনি আনক, যিকোনো চৰাই হ'ব পাৰে, পাৰ চৰাই হ'ব পাৰে বা আপুনি পুহিব অনা চৰাই হ'ব পাৰে। সেই চৰাইযোগ কিনি আনি গছ গছনি থকা স্থানত পূবফালে মুখ কৰি চৰাইজনীক মুকলি কৰি দিয়ক, মুক্তি কৰি দিয়ক, উৰুৱাই দিয়ক। এনে কৰিলে আপুনিও আপোনাৰ সমস্যাৰ পৰা এনেদৰেই মুক্তি পাব, আপোনাৰ যি সমস্যা আছে সকলোবোৰ সমাধান পাব। তিনি নম্বৰতে, বহাগ বিহুৰ এক তাৰিখৰ দিনা কোনো বৃদ্ধ মানুহক, সেয়া আপোনাৰ মা দেউতাও হ'ব পাৰে, ককা আইতাও হ'ব পাৰে বা বাটৰ কোনো ভিক্ষাৰীও হ'ব পাৰে, কোনোবা বৃদ্ধ মানুহক আপুনি বস্ত্ৰ দান কৰক বা আপুনি কোনো বস্ত্ৰ আনি সেইদিনাখন উপহাৰ হিচাপে দিয়ক। এনে কৰিলে আপুনি ভাবিব নোৱাৰা আশীৰ্বাদ লাভ কৰিব।